Namaskar. Moi Mahadev Agarwalla Uchchatar Madhyamik Bidyalayer Adhyaksha Smirti Rekha Phukane. YouTuber ei channel to loi apnalok sokoluke antorik swagatam janaisu. 1933 sonote sthapon hua amar ei bidyalayekhonir ase ek gaurobujjol jibon porikrama. Pray 900 chhatrachhatriye adhyayan kora ei bidyalayekhonir uchchatar shakhat ekadosh aru dadosh shrenit কলা আৰু বাণিজ্য বিষয়ত শিক্ষা দিয়াৰ উপৰিও ভকেচনেল ষ্ট্ৰিমত প্ৰাইভেট সিকিউৰিটি বিষয়টো অন্তৰ্ভুক্ত কৰা হৈছে অসম ৰাজ্যিক মুক্ত বিদ্যালয়ৰ অধ্যয়ন আৰু পৰীক্ষা কেন্দ্ৰ স্থাপন হৈছে শেহতীয়াকৈ আমাৰ বিদ্যালয়ত আমাৰ ছাত্ৰ-ছাত্ৰীসকলক গুণগত শিক্ষা প্ৰদান কৰাৰ মানসেৰে আমাৰ বিদ্যালয়ত আমি প্ৰাক-প্ৰাথমিক আৰু প্ৰাথমিক শাখা সম্পূৰ্ণ বিনামূলীয়াকৈ আৰম্ভ কৰিছো ডিজিটেল ক্লাছৰ ব্যৱস্থা বিধায়কৰ অনুদানেৰে আটক ধুনীয়াকৈ পুথিভঁৰাল নিৰ্মাণ ONGCৰ 4.5 লাখ টকাৰ অনুদানেৰে বিশুদ্ধ খোৱা পানীৰ প্ৰকল্প স্থাপন আৰু হেখতিয়াকৈ ONGCৰ 8,22,000 টকাৰে আটক ধুনীয়াকৈ সায়েন্স লেবৰেটৰীটো নিৰ্মাণ কৰা হৈছে শিক্ষা ক্ৰিয়া সাহিত্য সংস্কৃতি আদি দিশতো আমাৰ বিদ্যালয় যথেষ্ট আগ্ৰহা বাৰ্ষিক মুখপত্ৰ পাচিৰ পত্ৰিকা হাতে লিখা আলোচনী আদি সময়ে সময়ে প্ৰকাশ হৈ আহিছে আমাৰ বিদ্যালয়ৰ খেলপথাৰখন ক্ৰীড়া জগতৰ অন্যতম স্বৰ্ণময় ইতিহাসৰ স্বাক্ষৰ বৰ্তমানেও এই খেলপথাৰতে খেলাধূলা কৰি আমাৰ ছাত্ৰ-ছাত্ৰীসকলে স্থানীয়ভাৱে জিলাভিত্তিত ৰাজ্যিক আৰু আন্তঃৰাজ্যিক পৰ্যায়ত বিভিন্ন খেলত যোগদান কৰি বিদ্যালয়খনলৈ সুনাম কঢ়িয়াবলৈ সক্ষম হৈছে বৰ্তমান এই সময়খিনিত সমগ্ৰ বিশ্বজুৰি কৰোনা ভাইৰাছ কোভিড-19 যি মহামাৰীৰ সৃষ্টি কৰিছে তাৰ ফলত লকডাউনৰ বাবে আমাৰ ছাত্ৰ-ছাত্ৰীসকল ঘৰতে আবদ্ধ হৈ থাকিবলগীয়া পৰিছে তেওঁলোকে এই ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে আমি সকলো শিক্ষক শিক্ষয়িত্ৰীয়ে ফোন কল ভিডিঅ' কল হোৱাটছআপ জুম মিটিং কনফাৰেন্স কল আৰু হোম ভিজিট কৰি ছাত্ৰ-ছাত্ৰীসকলক শিক্ষাদান কৰি আছোঁ আৰু শেহতীয়াকৈ ইউটিউবৰ এই চেনেলটো যোগেদি আমি শিক্ষাদানত ব্ৰতী হ'বলৈ আগবাঢ়িছোঁ আমাৰ লক্ষ্য হৈছে আমাৰ ছাত্ৰ-ছাত্ৰীসকলৰ শৈক্ষিক শাৰীৰিক মানসিক বৌদ্ধিক আৰু আধ্যাত্মিক দিশৰ বিকাশ সাধন কৰি তেওঁলোকক একো একোজন ভৱিষ্যতৰ সুনাগৰিক হিচাপে গঢ়ি তোলা ছাত্ৰ-ছাত্ৰীসকলক কওঁ যে লকডাউনৰ এই সময়ছোৱাত তোমালোকৰ হাতত অফুৰন্ত সময় তোমালোকে ঘৰতে থাকি পঢ়া শুনা কৰাৰ লগতে নিজৰ নিজৰ হবিসমূহ যেনে ছবি অঁকা গান গোৱা নৃত্য কৰা ব্যায়াম কৰা যোগাভ্যাস কৰা আদি অনুশীলন কৰি থাকিবা সৰ্বশেষত আপোনালোক সকলোকে বিশেষকৈ শিক্ষিত সমাজক মই অনুৰোধ কৰিছোঁ আপোনালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰক শ্বেয়াৰ কৰক যাতে ইয়াৰ যোগেদি সকলো ছাত্ৰ-ছাত্ৰী উপকৃত হ'ব পাৰে ধন্যবাদ